কবিতাৰ শিৰোনাম তৰা ফুলৰ গান। কবি স্পন্দন পলাশ। খিৰিকী মুখৰ এচেৰেঙা ৰ'দ, তাতে আহি শিপাইছে ব্যাকৰণ নমনা এজাক বতাহ। ফুল কুমলীয়া সপোনটোৱে বাহিৰলৈ চাইছে, জানোচা হেঙুল হাইলতাৰঙী চৰায়ে খুটিয়াই ভালপোৱাৰ কথা। সাপৰ দৰে পৰি থকা ৰাতি চৰাইটোও নাহে, তৰা ফুলৰ আপাহতে চুচুক চামাককৈ পাৰিজাত পাহিও ফুলে। তৰা হৈ সপোনটোও উৰি যায় বতাহত। পদূলিমুখত বাঁহৰ পাতেজনে কোনকোত কোনকোত বুলি বৰষুণেও নৃত্য কৰে। ৰ'দজাক নোহোৱা হয়, ব্যাকৰণত আবদ্ধ হয় বতাহ। সপোনটোও জোন হয়, সপোনটোও তৰা হয়। হেঙুল হাইতাৰঙী চৰাইটো সুৰ এটা হৈ ভাহি থাকে, বাজি থাকে, সপোন এটা হেৰাব বুলি। গোলাপ কোমল বুকুত গোপনে তৰা ফুল এটা ফুলে।